এভরিওয়ান, আজি ধুনীয়াকে লিপষ্টিক চিপষ্টিক অকণমান লৈ পেলাই বহি আছোঁ। এতিয়া মানে আজি কাম বন একো নাই, ধুনীয়াকে বহুত ঠাণ্ডা পৰিছেতো, ঠাণ্ডা বহুত ফেৰফেৰীয়া বতাহ, যিহেতু ঠাণ্ডা গুচি যাব এইখিনি অৱস্থাত অকণমান মানুহক মানে জ্বৰ কাহ চৰ্দি অকণমান দি থৈ যাব আৰু, বাৰত চাই একো নাই। এতিয়া বহি আছোঁ আৰু গলৰ শিৰ বাগৰিছিল, গলটো অকণমান এনেকৈ থকা যায়। তাৰপিছত এতিয়া গল একদম ঠিক ঠাক হৈ গ'ল, পুৰা ভাল হৈ গ'ল। তেওঁ এসপ্তাহ কণ্টিনিউ মাইনা আৰু মোৰ দুটাৰে হৈছিল। তাৰপিছত মই অকণমান সহ্য কৰি আহিছিলোঁ, যিহেতু তাই মানে নোৱাৰে আৰু, যিহেতু সৰু বাচ্চা নহয় ইমান বুজি নাপায়, পিঠিৰ পৰা বিষ বুলি কয়। তাৰপিছত আমাৰ আকৌ আইতাকে হেৰি কৰে, দাৰু দিয়ে আৰু, সিৰ বাগৰা গাঁৱলীয়া ঔষধ সেনেকুৱা দিয়ে আৰু, শাক দাৰু। তাৰপিছত না সেইবিলাকেদি ভাল নহ'ল, আকৌ ফাৰ্মাচীৰ পৰা টেবলেট খোৱা হ'ল, টেবলেট খাওঁতে ভাল পোৱা নাই, আকৌ ডক্টৰক দেখাই আনিহে তাই ভাল পালে। মই কিন্তু ফাৰ্মাচীৰ পৰা ঔষধ ফুবৰণ টেবলেট খাই মই ভাল পালোঁ, খাই ভাল পাই এতিয়া কালিৰ পৰা ভাল পাইছে। আজি অকণমান লিপষ্টিক লৈ পেলাই বহি আছোঁ, তাই মোক জগাই আছে, তাই টিউশ্যন যাব ওলাই আছে। এতিয়া মানে তাই গাড়ী আহিব, গাড়ীত পঠাই দিম। ময়ো ইহঁত শুই আছে, শুই থকা অৱস্থাতে ইয়াতে ধুনীয়াকৈ বহি পেলাই মই অকণমান আমাৰ পৰিয়ালটোৰ লগত কথা পাতিছোঁ আৰু। লিপষ্টিক লোৱাৰ কাৰণে কেনে লাগিছে, আকৌ কবচোন লিপষ্টিক ল'লে ভাল লাগে নে বেয়া লাগে, সেইটো আপোনালোকে কমেণ্ট কৰি ক'ব। যদি ভাল নালাগে তেতিয়াহ'লে আৰু বিদ্যা, লিপষ্টিকে নল'ম আৰু, লিপষ্টিক নলওঁ আৰু একদম। আপোনালোকে খালি কমেণ্ট কৰি পেলাই ক'ব লিপষ্টিক ল'লে ভাল লাগে নে নালাগে, সেইটো খালি ক'ব। আজি কিন্তু তামোল চামোল একো খোৱা নাই, আজি পুৰা ৰঙা হৈ আছে অফটো লিপষ্টিকৰ কাৰণে। খাম বাৰু তামোল অকণমান পিছত, মোৰ বান্ধৱী এজন আহিব, তাই আহিলে মানে তামোলো খাম, চাহো খাম। তাই এতিয়া ঘৰতে আছে, ফোন কৰিছোঁ, সি অকণমান ইফাল সিফাল। আমি দুইজনীয়ে বহুত লোক আৰু, দুইজনীয়ে বাটত ওলালেও একেলগে ওলাওঁ, সোমালেও একেলগে সোমাওঁ। মনৰ কথা বতৰা মানে ইটো সিটো আমি শ্বেয়াৰ কৰিলে মানে ক'তো স্পীচ নহয় আৰু। তাই যাতে জীৱনত কাবাক ক'ব বুলি ভয় নালাগে আৰু ময়ো কাকো নকওঁ, সেনেকুৱা এনে বান্ধৱী হ'লে সেনেকুৱাহে বান্ধৱী হ'ব লাগে। শুই উঠাৰ কাৰণে অকণমান চকু এতিয়া ফুলি আছে ন, ফুলি আছে অকণমান অকণমান হ'লেও। ঠাণ্ডা বতৰ যে আজি একদম বাহিৰত মানে বাচ্চা ওলাব নোৱাৰি নহয় একদম, এইটো বতাহ মানে আমাৰ ডাঙৰৰে ডাঙৰো মানে যেতিয়া চলি গাত লাগে নহয়, সিহঁতৰ পটককৈ চৰ্দি কাহ হৈ যাব, সেইখিনিৰ পৰা তাইক মানে অকণমান ৰিক্সত ৰখা গৈছে আৰু। সেইদিনাখন আমাৰ পুখুৰীৰ মাছখিনি দেখালোঁ, যিহেতু দেখাৰ কাৰণে বহুতখিনি মানুহে কৈ আছে বোলে ওচৰত থাকিলে কিনিলে হয়, কিছুমানে কৈছে এনেকৈ দেখাই থাকিলে কি হ'ব খাব নামতা, মই আহিবা আৰু, যিহেতু কণ্টেক্ট নাম্বাৰ নাই, আহিবা যদি ঘৰ চিনিবা খাই যাব আৰু, আৰু এতিয়ানো ক'ত থাকিব আৰু, এই ক'ত মাছকে আৰু, সেই থৈ দিম আৰু। আৰু এজনী আছে আমাৰ ইয়াৰে গুৱাহাটীত থাকে, তাই কি লেবেল, গিৰিয়েকৰ একোৱেই নাই, ফুফু ফু আলৈ থওঁ, কিন্তু তাই কি লেবেল। তাই কৈছে কি, ইচ আমি জীৱনত মাছ খায়ে পোৱা নাই, মজু হয় নেকি, তই মাছ খাই যদি পোৱা নাই তেতিয়াহ'লে সেইটো সঁচা কথা, তহঁতৰ নিচিনা মানুহে কিন্তু মাছৰ গোন্ধটো লোৱাটো অকণমান টান, এবাৰ ৰাইট, কিবা বেয়া হৈছে নেকি কোৱাৰ কাৰণে। কিন্তু মানুহে যি কয় কি, নিজৰ গাঁৱৰ হেৰি কিবা শুনক দিয়া আৰু, মই নাজানো বাৰু, কিবা ওচৰৰ হেৰিয়ে ওচৰত ভাত নাপায় অন্তৰত পায় সেনেকুৱা কথা। তাই গুৱাহাটীত আছে, সেইকাৰণে তাই বহুত ডাঙৰ ডাঙৰ চিন্তা ধাৰণাবিলাকো গুৱাহাটীৰ মানে হাই লেভেলৰ চিন্তা ধাৰণাবিলাক কৰে আৰু, সেয়া আৰু আশে পাশে কি আছে তাই সেইবিলাক চিনি নাপায় আৰু। তাই মানে এযোৰ ফুটপাথৰ পৰা যদি চশমা এযোৰ মানে চকুত লগাই তাই মানে ভাবে আৰু মই বহুত হাই লেভেলৰ। কিন্তু আমি আকৌ সেইখিনি তাইৰ কাষেৰে গ'লেও আমি মানে সেইখিনি তাইক একো বুলিয়ে নাভাবোঁ, সেনেকুৱা কথা আৰু। গুৱাহাটীত থাকিলে নহ'ব, ল'ৰা ছোৱালী হৈছে সিহঁতক অকণমান গুৰুত্ব দিব লাগিব, সেইবিলাক আইজা বাইজাৰ কাষত মাথা মাৰি পেলাই চশমা এযোৰ লগাই স্কুটিখন লৈ পেলাই ঘূৰি ফুৰিলে সেইবিলাক কাম হ'ব জানো, কেতিয়াও কাম নহয়। দুনিয়াত আহিছোঁ যদি দুদিনীয়া যাত্ৰা লৈ পেলাই এদিনটো যাবই লাগিব, সেই গতিকে অলপমান মানুহৰ মুখৰ ফালে চাই পেলাই ৰিপ্লাইবিলাক দিলে ভাল লাগে,
কিন্তু সেইটো ৰিপ্লাইটো যেতিয়া মাৰা সেইটো আমাৰ ইয়াত লাগে আৰু মনতো থাকে। আৰু সেইটো মানুহ যেতিয়া দেখা পাওঁ, সেই মানুহটোক মই আকৌ এনেকৈ নাচৰকৈ নাথাকোঁ, আকৌ মই চাওঁ, চাই পেলাই হাই বুলি পেলাই কওঁ, অলপ বুজি পাওঁ সেই মানুহটোক সেনেকুৱা কৰিব লাগে। মই ধৰি এই মানুহটোক এনেকুৱা ক'লোঁ, তাৰপিছতো ধৰ মানুহজনীয়ে মোক মাতিছে, সেয়াই আৰু। এইজনীয়া জীৱন মানুহৰ কি যে অহংকাৰ! এইফালে বেটীৰ আমনি লাগিছে, এইয়া টোপনিৰ পৰা উঠিলোঁ, দুটাই উঠাৰ পিছত এতিয়া আমনি লাগিছে আৰু। এইয়া এইয়া অকলে যাব, মই যাব লাগে, মই নাযাওঁ কাৰণে একদম আজি নিজে মূৰটো ফনি আছে চাচোন, আজি মই দিয়া নাই মস্তি বুলি অকণমান শিকাই আছোঁ বাৰু, আজি নিজে এয়া কি এটা ফালি দিছে নাচাকিয়া। আৰু এইটো হেৰি কৰিছেনটো মাৰি লোৱা, এইটো মোৰ ডাঙৰ ছোৱালী, এইটো ছবিনা চানিয়া খানম, মাতো চানি বুলি, বহুত মৰমৰ প্ৰথমৰ ছোৱালীৰ কথা ক'ব মানে ভাষা নাই কোনো, প্ৰথম আৰু শেষৰনো কি আছে, নিজৰ ল'ৰা ছোৱালী সদায় নিজৰে, আন কোনেও সেইটোৰ মানে মূল্য বুজি নাপায়, এটা হ'লেও দহটা হ'লেও সেইটো মাক বাপেকৰ সমান কোনো হ'ব নোৱাৰে ল'ৰা ছোৱালী। আমি মানে কি ক'ম, আমি নহ'লেও সিহঁতে নোৱাৰে আৰু সিহঁত নহ'লেও আমি নোৱাৰোঁ। এজনী হোষ্টেলত থকা কথা আছিল, তাৰপিছত আমাৰ এওঁ কৈছে কলগছত কোব আৰু পানীত কোব একে কথা, তুমিহে চিন্তা ধাৰণা কৰিব পাৰা, কিন্তু মই কেতিয়াও ছোৱালী এৰি থৈ পেলাই থাকিব নোৱাৰোঁ, সেই গতিকে চব বাদ দিলোঁ আৰু। বাদ দি পেলাই এতিয়া য'ত পঢ়ি আছে তাতে পঢ়ি আছে বাৰু, ক্লাছ ছিক্সতে ভাবিছিলোঁ, এই ভবা কথা নহয় সিধি, পাতত আছে কণা ভিধি, কিন্তু মোৰ হাজবেণ্ডৰ কণা ভিধি হ'ল, তেওঁ মানে কেতিয়াও আগবাঢ়িব নিদিলে সেইটো ৰাস্তাত, ছোৱালী নহ'লে কেনেকৈ থাকিম বুলি কৈ এতিয়া ক্লাছ এইবাৰ 9 পাব আৰু, যদি ভালে ভালকৈ মানে পৰীক্ষা দিয়ে আৰু, এক্সামটো ভালে ভালে চলি যায়, এক্সাম চলিয়ে আছে। আৰু আপোনালোকে ক'বচোন অকণমান পঢ়া শুনা গুৰুত্ব নিদিয়ে, যাতে ভালকৈ গুৰুত্ব দিয়ে আৰু, আপোনালোকে ক'ব চাই দিয়া আকৌ এবাৰ, লাজুকী খুব লাজুকী, মোক আকৌ যিখিনি মোবাইল কৰি দিব তাইয়ে দিব আকৌ, কিন্তু তাইক মানে উঠিবৰ কাৰণে বহুত টান পায়। যাওঁ এতিয়া মাইনাক গাড়ীত উঠাই দিওঁ, গাড়ী আহিব টাইম হ'ল কেইটা বাজে, 4:15 হ'ল। তাৰপিছত বাকী কি আৰু, এই লিপষ্টিক লৈ আছে, লিপষ্টিক যাব আৰু, যেতিয়া মানে আকৌ গধূলিৰ কাম ষ্টাৰ্ট কৰিব লাগিব তেতিয়া যাব আৰু। এনেকুৱা দিন আছিল, এটা টাইমত মই লিপষ্টিকৰ মানে অবিহনে মই থাকিব নোৱাৰোঁ, ইহঁতে মোক গালি দিয়া, এই মানে মোক লিব্ৰাম আনিলে মাইনে, তুমি লিব্ৰাম ল'বা, তেওঁ মানে নোৱাৰোঁ, মই লিপষ্টিক লাগিবই মোক, আৰু লিপষ্টিকখিনি যেতিয়া মই মানে নলওঁ তেতিয়া বহুতখিনি কিবা আধৰুৱা আধৰুৱা লাগে আৰু, বহুত কিবা কিবি জানো মোৰ ওচৰত নাই। একচুৱেলি মই লিপষ্টিক আৰু নেইল পলিচ মই বহুত ভাল পাওঁ, বহুত ভাল পাওঁ মই, য'তে গ'লেও মানে মই সেই দুটা বস্তু, আৰু ডাঙৰকৈ চকুত আলিনাটো ল'লেহে মই ভাল পাওঁ, যিহেতু মোৰ চকুকেইটা অকণমান ডাঙৰ ডাঙৰ যে, সেইকাৰণে মই আলিনাটো অকণমান ডাঠকৈ ল'লে মই ভাল পাওঁ। আজি কিছুদিনৰ পৰা যেতিয়া মানে খুচি আহি গ'ল তেতিয়াৰ পৰা মই সেইবিলাক অকণমান এৰিলোঁ, এৰিলোঁ মানে টাইমে নাপাওঁ, আৰু বাহিৰত যোৱাটো অকণমান বন্ধ হ'ল। আগতে মই কোম্পানীত যি জড়িত আছিলোঁ, সেনেকৈ ছানডে হ'লে গুৱাহাটীত যাই থাকিব লাগে, তাৰপিছত আৰু বহুত কোম্পানী কৰিছোঁ আমি, সেনেকৈ কোনো কোম্পানী বাহিৰ নাম নকওঁ, সেনেকৈ মানে যেতিয়া গ'লেও যেতিয়া আমি বাহিৰত ওলাই যাওঁ লিপষ্টিকটো লাগিবই, লিপষ্টিকে মেইন, এতিয়া বাকী একো কৰা নাই, এতিয়া ঘৰতে আছোঁ, একো কৰা নাই মানে কিবা কিবি মোবাইলৰ জৰিয়তে কৰি আছোঁ আৰু, মোবাইলতো ভাল ইনকাম এটা পায়, মোবাইলৰ জৰিয়তে এটা সৰু সুৰাকৈ ইনকাম পাই আছোঁ, আৰু ধৰ বেলেগত নগ'লেও চলি যায়, আৰু যিহেতু আমি নেটৱৰ্ক কৰা মানুহ, এবাৰ যদি যোন মানুহে নেটৱৰ্ক কৰে সেই মানুহটোৱে জীৱনত নেটৱৰ্ক এৰিবই নোৱাৰে, সেইটো একদম সঁচা কথা, 100% সঁচা কথা সেইটো। আৰু এতিয়া মই বাহিৰত যাবও নোৱাৰোঁ, মাইনা ক্লাছ এইবাৰ 9 পাব, তাইৰ লগত অকণমান চকু দিবই লাগিব, সৰুজনী এইবাৰ 4 পাব, আৰু মোৰ এই ডাঙৰ মাইনে আনি দিলে এই লিপগ্ৰাম, তাই মানে এইটো মোক মুচিব দি আছে, লিপগ্ৰামটো ল'ব লাগে মই, কিন্তু আজি মই কেতিয়াও কাৰো কথা নুশুনো, যি বহিছোঁ মই এনেকৈ বহি থাকিম, আৰু লিপষ্টিকৰ ৰং এনেকৈ বহি থকা জেগাতে যাব লাগিব, কেৰাকে চাই আছে চাওক। আমাৰ তাইৰ তাৰমানে বহুত চিম্পল হয়,
যেতে ছাৰৰ ছুটি হয় মানে কিবা কিবা স্কুলৰ যেতিয়া ফাংচন চাংচন হয় তেতিয়া মানে অকণমান লিপষ্টিকটো লাই লয়, কিন্তু ঘৰত একদম চিম্পল। এতিয়াতো তাই আনক লাগিয়ে যাব, তাই মানে এনেকুৱাকৈ চিম্পলে থাকে আৰু বহুত ভাল লাগে। কিন্তু একচুৱেলি এনেকুৱা চিম্পল মানুহবিলাক ময়ো ভাল পাওঁ, কিন্তু মই নিজে নল'লে বেয়া পাওঁ। কিন্তু তাইৰ লগত পৰি পৰি কিন্তু এতিয়া মই লিপষ্টিকটো বাদ দিবই লাগিব, লিপষ্টিকটো মই ল'ব নোৱাৰোঁ। মই তাইৰ ফালে গ'লেও মানে মই লিপষ্টিক কিনিলে তাই খং উঠে, সেই গতিকে নলওঁ আৰু। তাই যদি বেয়া পায় তেতিয়াহ'লে আৰু উপায় নাই। তাতে প্ৰাইভেট স্কুলত ইহঁতক একো পিনে সুবিধা নেদায় নেদেই নহয় মানে ল'বৰ কাৰণে। আকৌ আমি গাঁৱৰ স্কুলত পঢ়িছিলোঁ, আমি ধৰ পূৰা ষ্টাইল কৰি গৈছিলোঁ, লিপষ্টিক চিপষ্টিক আনলাইচেনা লৈ পেলাই ধুনীয়াকৈ, তেতিয়া লিফলাইনাৰ লৈ পেলাই সেনেকৈ গৈছিলোঁ আৰু। তাৰপিছত চুলিবিলাক ডিজাইন কৰি কৰি গৈছিলোঁ। এতিয়া ইহঁতে নোৱাৰে, চুলিত যদি কিবা এটা মাৰি নিয়ে সেইটোও ৰাখি দিয়ে স্কুলত, হাতত কিবা এটা থাকিলে সেইটোও ৰাখি দিয়ে, কেৱল মানে সোণৰ কাণফুলযোৰহে আছে আৰু বাকী হেৰি নালাগে। তাইক খাৰু এযোৰ বনাই দিলোঁ, খাৰু এযোৰ তাই নিপিন্ধে, এটা ৰিং এটা নাকত গৰাই দিলোঁ, ৰিংটোও তাই নিপিন্ধে, একদম চিম্পল এতিয়া তাই একদম। খালি পেন স্পৰ্টিংকে জীৱন তাই লাইফত এৰিব নোৱাৰে, সেইটো ভাল পাওঁ, ময়ো ভাল পাওঁ, মই ভাল পোৱা বস্তুটো তাইও ভাল পায়, শিকি দিয়ে আৰু। আজি ঘৰত থাকিয়ে আপোনালোকৰ লগত এইখিনি কথা পাতিলোঁ, আকৌ ইয়াতেও কমেণ্ট আহিব, এইখিনি কিবা ক'ব লগা কথা নে বাৰু? ইয়েছ, ক'ব লগা কথা বহুত। ল'ৰা ছোৱালীয়ে কথা মাক বাপেকে বুজি নাপায় আৰু বহুতে বুজি পায়। সদায় মা বাপেকবিলাক লগত থাকিব নোৱাৰে ল'ৰা ছোৱালীৰ, কিন্তু মাক মাক মানে সদায় ইহঁতৰ লগতে থকা যায়। সেই গতিকে ফ্ৰেণ্ডশ্বিপ হিচাপত মাকবিলাক থাকিব লাগে, যিকোনো কথা শ্বেয়াৰ কৰিব যাতে বাচ্চাই ভয় নকৰে। আমাৰ এতিয়া যিকোনো কিবা এটা যদি কোনোবাই কিবা এটা আহি কয়ো মা এইটো এনেকুৱাকৈ কৈছে বুলি কোৱাৰ লগে লগে মই বস্তুটো আকৌ ৰিপ্লাই দিওঁ কেনেকৈ ক'বা বুলি, একচুৱেলি সেনেকুৱা হ'ব লাগে। তেতিয়াহ'লে সিহঁতৰ বুকুত যিটো ভয় মানে কিবা এটা ভয় সিহঁতে অনুভৱ, সেইটো ভয় সিহঁতে খাব নোৱাৰে। আমি যিহেতু সিহঁতৰ হাথুৰি হৈ আমি শংকা হৈ আমিয়ে আছোঁ না, সেই গতিকে তাৰমানে আগতে তাই মোক এৰি থৈ স্কুলত কেতিয়াও নাযায়, মই থ'ব যাব লাগে, মই আনিব যাব লাগে। যেতিয়া এতিয়া অকণমান ডাঙৰ হৈ আহিছে, এতিয়া তুমি পাপা নগ'লেও মই নগ'লেও তুমি যাব পৰা হৈছা বুলি তাইক কওঁ। কোনোবাই কিবা ক'লে ধুনীয়াকৈ আংকল এইটো নহয় এনেকৈ ক'বা, দাদা খুৰা বুলি ধুনীয়াকৈ ব্যৱহাৰ কৰিবা, যেনেকৈ পঠাই দিওঁ সেনেকৈ মইনা আহি ঘৰ পায়, সেনেকৈ কথা বতৰাবিলাক কয়, বাহিৰতো মানুহবিলাকে ভাল পায়। আৰু আজি নাযাওঁ কালি নাযাওঁকে এনেকুৱাকৈ যেতিয়া সিহঁতে বাহিৰত মানে পৰিবহণিব যাব লাগিব, তেতিয়া আমাৰ পৰা দূৰত থকাটো আমি বহুত কষ্ট পাম, সিহঁতেও বহুত কষ্ট পাব। তাৰ মাজতে অকণমান সিহঁতে হেৰি হৈ থাকিব, আলহুৱা হৈ থাকিব। এতিয়া মানে সিহঁতৰ কথাবিলাক বুজি পোৱা হৈছে নিজে নিজে, মা নাহিলেও আমি এইখিনি কৰিব পাৰিম, বা স্কুলৰ ফিজটো কোনো ৰকম মই দিব নিদিওঁ, হেৰি মই নাযাওঁ বা এওঁক দিব নিদিওঁ। সেইটো মানে তাইক নিজে মানে মাইনাক কওঁ, তুমি অফিচ ৰুমত যাই পেলাই তুমি পইচাটো দি আহিবা, সেনেকৈ পইচাটো দি আহে আৰু যিকোনো আৰু ক্ষেত্ৰত মানে তাইক আগবঢ়াই দিওঁ। তাৰপিছত যাব লগা হ'লে আমি যাওঁ, সেইটো অভ্যাস কৰিছোঁ আৰু। সেনেকৈ অভ্যাসটো হ'লেহে পিছলৈ মানে পাৰিব আৰু। এতিয়া মই তাৰ মইনাক আহি পাইছে গাড়ী, মই থৈ আহোঁ বাটত উঠাই দি। আহা বেগটো তুমি ইয়াতে থৈছো নেকি? ব'লা আহি পাইছে, বাটত আছে, ব'ল এই মোৰ দৰ্জাটো অফ কৰি দিওঁ। আৰু আজি ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, মতাইকো পঠাই দিওঁ, অকণমান কামো আছে। আজি ভিডিঅ'টো এইখিনিয়ে, আজিলৈ বাই বাই। হেল্ল' এভৰিৱান, আজি একদম অকণমান লিপষ্টিক চিপষ্টিক লৈ পেলাই ৰেডি হৈছোঁ। লিপষ্টিক লোৱাই নপৰে যিহেতু ঘৰতে থকা যায়, বাহিৰত ওলোৱা নপৰে।